বনকৰ্মী বনাম প্ৰহিত শ্ৰমিক বুধবাৰে নিশা অভিযোগ প্ৰতি অভিযোগৰ মাজত কাজিৰঙাৰ অগৰাতলি বনাঞ্চল কাজিৰঙাৰ বেলগুৰি ৰাইজৰ অভিযোগ কাজিৰঙাৰ বনকৰ্মীয়ে চলাইছিল দাদাগিৰি নিৰীহ শ্ৰমিকৰ ওপৰত বৰমতা ওলাইছিল কাজিৰঙাৰ বনকৰ্মী বনকৰ্মীয়ে বন্দুকৰ কুণ্ডাৰে শ্ৰমিকক প্ৰহাৰৰ গুৰুতৰ অভিযোগ বিপৰীতে সুৰাৰ নিচাত বাইকৰ পৰা পৰি আঘাত পোৱা বুলি দাবী বনকৰ্মী বোকাঘাটৰ অগৰাতলি বন কাৰ্যালয়ৰ সন্মুখত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে অগৰাতলি বনাঞ্চলৰ দাঁতি কাষৰীয়া বেলগুৰি গাঁৱৰ ৰাইজে ঘটনাৰ বিৱৰণী অনুসৰি কৰ্মস্থলীৰ পৰা নিশা মটৰ চাইকেলেৰে ঘৰলৈ উভতি গৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত অগৰাতলি বনাঞ্চলৰ দাঁতি কাষৰীয়া বেলগুৰি গাঁৱৰ এইজন হাজৰিকা কুটুম আৰু তেওঁৰ সহকৰ্মী জুন কাৰ্ডং আৰু ঘৰলৈ উভতি যোৱাৰ সময়তে মুখামুখি হয় চাৰিগৰাকীকৈ তহলদাৰী মহিলা বনকৰ্মী বনকৰ্মীয়ে চকুলৈ টৰ্চ মৰাৰ বাবেই নিচাসক্ত অৱস্থাত থকা হাজৰিকা কুটুমৰ মুখেৰে ওলাল উচ্চ বাচ্য সেয়াই অপৰাধ আৰু সেই অপৰাধৰ বাবেই ঘটনাস্থলীত উপস্থিত হোৱা পুৰুষ বনকৰ্মীয়ে লোকজনক বন্দুকৰ কুণ্ডাৰে গুৰুলা গুৰকৈ প্ৰহাৰ কৰাৰ অভিযোগ কুটুমৰ সহকৰ্মী জুন কাৰ্ডঙৰ ইয়াৰ বিপৰীতে বনকৰ্মীৰ গাত হাত দিয়াৰ অভিযোগ তুলি আৰক্ষী থানাত গতাই দি গোচৰ দাখিল কৰাৰ অভিযোগ প্ৰত্যক্ষদৰ্শী গাঁওবাসীৰ সেয়েহে অগৰাতলি বন কাৰ্যালয়ৰ সন্মুখত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ক্ষুভিতৰ ৰাইজে চাবি দেই চেপি দিবলৈ আছো অকণমান চাইড দিবি তাৰপিছত ইহঁতি চেপি দিম ক'লে বুলি ইহঁতি চাৰিজনী আগভেটি প্ৰথমে লৈছে তাৰপিছত বাইকৰ প্ৰথমে নাম্বাৰটো লৈছে প্ৰথমে নাম্বাৰটো লৈ ইহঁতি ক'লে ফোন মাৰিছে মই নাজানো ভালকৈ ইহঁতি ফোন মাৰিছে তাৰপিছত মাজটো আগভেটি আগভেটি ধৰিলে আগভেটি ধৰাৰ পিছত তাৰ 5 মিনিটৰ পিছত পূবৰ পৰা পচগাত দুটা আহিছে মতা মানুহ দুটা আহি প্ৰথমে ৰাইডাঙৰে তাক পিঠি দিলে পিঠি দি তাৰপিছত ভৰিত বন্ধুৰে খুন্দিয়াই দিলে খুন্দিয়াৰ এবাৰ টেষ্ট ওলোৱা নাছিলে তোমাক একো কৰা নাই মোক একো কৰা নাই মোক এক্সৰো মৰা নাই আৰু মাৰো মৰাও নাই তাৰ কিন্তু মোক ভয় খুৱাইছে তাৰ এবাৰ মাৰোঁতে তাই টেষ্টটো ওলোৱা নাছিলে দুবাৰত ভৰিৰ ৰাতিটোৰ পৰা তলৰ পৰা তেজ চলাব ধৰি কিহে মাৰিছিলে বন্দুকৰে বন্দুক নাল তোৰে খুন্দিয়াইছে তোতাটোৰে অঁ খুন্দিয়াইছে ইহঁতি তাৰপিছত মোক মই তাতো মই ভাবিলোঁ কি নাম আছিলে আপোনাৰ লগত যোৱাজনৰ কি নাম হাজৰিকা কুটুম মই ভাবিলোঁ ইয়াত থকাটো মোৰ ভুল হ'ব মই গুচি যাওঁ তাৰপিছত মই গুচি যাওঁ ওলোৱাৰ ফলতে ইহঁতি মোক ধৰি ল'লে বৰ বেলেগ গাড়ীটোত তই আশীকৈ যাব লাগিব তাৰপিছত আশীকৈ ধৰি মোক যেতিয়া নিলে ইয়ালে কিন্তু এক্সিডেণ্ট হোৱা নাই ইহঁতি মাৰি পেলাইহে তেজ উলিয়াইছে তুমি দেখি আছিলা মই দেখিছোঁ তাৰপৰা এই ছোৱালীকেইজনীমানে ফৰেষ্টৰ ধৰি মেলি লৈ গৈছে তাৰপৰা আমি চাবলৈ গ'লোঁ তাৰপৰা সেইফালৰ পৰা ফৰেষ্টৰ দুটামান আহিছে পোক মাৰিছে তাৰপৰা বোকাত পেলাই দিছে তেলি তাৰপৰা এনেকৈ হাতীয়াৰে মাৰি এইখিনি গোটেই তেজ উলিয়াই দিছে লতা লতাকৈ তাৰপৰা আমি ৰখি আছোঁ তাৰপৰা আমি কৈছোঁ কেলে মাৰিছে কেলে মাৰিছে আমাকো তাৰপৰা মাৰিব আহিছে তহঁতি বোলে ঘৰলৈ যা নহ'লে তহঁতকো পিটিম বুলি কৈছে কোনে পিটিম বুলি কৈছে চাৰিগৰাকীমান মহিলা আছে আপোনাৰ ডিউটি কৰি আছিলে ছোৱালী দুগৰাকীমান তাৰপৰা তেখেতলোকে মানে কি হ'ল এজন বাইকাৰ বাইক চলাই গৈছিল ৰাস্তাত চিলিপ খাই পৰিলে গাড়ীখন আপোনালোকৰ গাত উঠি যাব পাৰে দেই তেনেকৈ এটা ব্যৱহাৰ কৰিলে ল'ৰাজনে তেনেকৈ কৰোঁতে তিনি ফোন বোলে আমাৰ ওপৰত গাড়ীখন বেলেগ এজন মানে ফোন কৰি দিলে ফোন কৰাৰ পাছত সিহঁতকেইজনে আহি মানে এনেকুৱাকৈ মাৰিছে নহয় আপুনি মানে ক'ব নোৱাৰে বিনা দুখতে মাৰিছে বিনা দুখত আৰু সেইটো কথাই নাই সেইটোতো আপোনাৰ কিবা দুখ হৈছে আপুনি আইনী ব্যৱস্থা লওক তেনেকৈতো ব্যৱহাৰ কৰিব নালাগে এনেকুৱা ব্যৱহাৰ কৰিছে নহয় আপুনি ক'লে একদম মানে ভেৰণীয়া গুণ্ডাটোৱে আহিছে কোনো ড্ৰেছ চেছ নাই সেইটো এনেকুৱাকৈ আহিছে একদম চোলা তোলা খুলি একদম নিচলা হৈ ভেৰণীয়া
দোকানদাৰে আহি দামটো মাৰিছে, মই কৈছোঁ আপোনালোকৰ ইয়াত মানুহকেইটা এলাউ নাই, আৰে আপোনালোকে ক'ৰ পৰা পাৰ্মিশ্যন পালে, সেইটোতো কথা নহয়, আৰে ইয়াত মৰি গ'লে কোনে জগৰীয়া হ'ব, আপোনালোকৰ তাততো চুৰ কৰিব যোৱা নাই, কিবা এটা হৈছে আইনী ব্যৱস্থা লওক। ইফালে নিচাসক্ত অৱস্থাত আহি পৰি যোৱা লোক দুজনক উঠাবলৈ যাওঁতে অভব্য আচৰণ কৰাৰ লগতে গাত হাত তোলাৰ অভিযোগ তোলে কৰ্তব্যৰত মহিলা বনৰক্ষী কেইগৰাকীয়ে। লগতে বাইকৰ পৰা পৰিহে লোককেইজনে আঘাত পোৱা বুলি মন্তব্য কৰে মহিলা বনকৰ্মী কেইগৰাকী। ক'ত আছিলে মথাউৰি? ক'ত? হয় একদম পুৰা নিচা হৈ আছিলে, পুৰা নিচা হৈ আছে, তেওঁ ওচৰলৈ যাবই নোৱাৰি, তথাপিও তেওঁ পৰা ৰাখি আমি তুলিবলৈ গৈছো, আমি তুলিবলৈ যাওঁতে আমাৰ গাত হাত দিছে, বহুত বেয়া ব্যৱহাৰ কৰিছে আমাক, আমাক মাৰি পেলাম বুলি কৈছে, আকৌ তেখেতৰ বাইকখন বোলে আমাৰ গাৰ ওপৰত উঠাই দিয়ে, আকৌ কৈছে তহঁতৰ ফৰেষ্টৰ মানুহ একো কাম নাই ইয়াত, তহঁতি জংঘলত থাকিব লাগে, আমাৰ ইয়াত থাকিব নালাগে। কেইজন আছিলে? কেইজন আছিলে? কেইজন আছিলে? দুজন আছিলে। দুজন আছিলে? ইজনে মদ খাইছিল নেকি? ইজনে মদ খাইছে নে ইমান ধৰিব পৰা নাই, কিন্তু যিজনে বাইক চলাই আহিছিলে তেখেতে বেছিকৈ খাইছিল। দুজনেই আহিছিলে? দুজনেই আহিছিলে। কোন জেগাত এখন? আপোনালোক কেইজন আছিলে? আমি চাৰিগৰাকী আছিলোঁ। পুৰুষ আছিলে নেকি কোনোবা? নাই, পুৰুষ নাছিলে। আপোনালোকে দুজন আছিলে পুৰুষৰ নামত, হয়, বাকী আমি চাৰিজনী আছিলোঁ। কিবা বেয়া ব্যৱহাৰ কৰিছিলে নেকি? আমি কেইজনে ধৰিব গৈছোঁ, তেওঁ পৰা দেখি আমি তেওঁক ধৰিব গৈছোঁ, তেওঁ যিহেতু আমাৰ মুখৰ আগতে কৈছে, পৰি যোৱা মানুহ এজনক আমিতো তুলি দিবই লাগিব। আপোনালোকে নিজে তুলিবলৈ গৈছিলে? আমি নিজে তুলিবলৈ গৈছিলোঁ, তেওঁ পৰি যোৱা দেখি তুলিব যাওঁতে তেতিয়া তাইৰ ওপৰত হাত দিছে, তাইক ধৰি গতিয়াই দিছে, আমাক আৰু লগে লগে বেয়া ব্যৱহাৰ কৰিছে, আমি তাইৰ ওপৰত হাত দিওঁতে আমি একো কৰা নাই। তেওঁ আঘাতপ্ৰাপ্ত হৈছে, আপোনালোকে মাৰিছিলে নেকি? আমি মৰা নাই। আনহাতে ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জীপাল কৃষক শ্ৰমিক সংঘই। ঘটনাক ৰহণ সানি এজন নিৰীহ শ্ৰমিকক অভিযুক্ত সজাই অমানসিক অত্যাচাৰ চলোৱা কাৰ্যক কোনো কাৰণতে মানি নোলোৱাৰ লগতে ঘটনাৰ উচিত তদন্তৰ জৰিয়তে দোষী কঠোৰ শাস্তিৰ দাবী জনাইছে সংগঠনটোৱে। নাৰী কেইগৰাকীমান পেট্ৰলিঙত আছিলে, নাৰী পুলিচ মানে কনিষ্টবল, আমি তেওঁলোকক ৰেচপেক্ট কৰিছোঁ, আমাৰ অসমীয়া ছোৱালী হয়, কিন্তু আমি কাজিৰঙাক ভালকৈ বুজোঁ, তেখেতসকলে বুজি পোৱা দৰকাৰ যে এই ঘটনাটোত নাৰী পুৰুষৰ সম্পৰ্কৰ অৱনমিত ইছ্যু কৰি ইছ্যুটো ডাইভাৰ্ট কৰিব নালাগে। বন বিভাগে এইটোক ছোৱালীকেইজনীৰ ওপৰত বেয়া ব্যৱহাৰ কৰা, বেয়া মাত মতা, অশালীন ব্যৱহাৰ কৰা, হাত গাত হাত তুলি দিয়াৰ ধৰণৰ এক ধৰণৰ যিটো তথাকথিত ঘটনাবিলাকত পুৰুষক নাৰীৰ ঘটনাত জড়িত কৰা, তেনেকুৱা এটা আকাৰ দিবলৈ, এটা ৰং দিবলৈ যত্ন কৰা হৈছে। ঘটনাটো তেনেকুৱা নহয়, ইয়াত বেলগুৰি তেওঁৰ ঘৰ ক'ত প্ৰথম জানি ল'ব লাগিব। তেওঁ আমটেঙাত দিনত মিস্ত্ৰী কাম কৰি আহিছে, ইয়াত যিহেতু ধুবাহাটী বেলগুৰি গাঁৱলৈ যাবৰ কাৰণে তেওঁলোকৰ মূল ৰাস্তাটোৰ ৰাস্তা পদূলি ভাল নহয়, তাৰ কালভাৰ্টটো ভাগি আছে, গতিকে তেওঁলোকে ইফালে গৈ পেলাই একেবাৰে অঘৰাতলি হৈ ঘূৰি গৈ ধুবাহাটী বেলগুৰিলৈ যাব লগা হয়। সেইটো আমাৰ যোগে যোগে সেই ধৰণৰ ঘটনাৰ লগত আমাৰ অভ্যস্ত হৈ আছোঁ, গতিকে গৈ থকা সময়ত তেওঁলোকে পেট্ৰলিঙৰ সময়ত সেই মানুহজনে বাইক চলাই আহি থাকোঁতে টৰ্চ লাইটটো চকুলৈ মাৰি দিছে, যাৰ ফলশ্ৰুতিত তেওঁ নিজৰ কিবা হেৰুৱাইছে, দিনটোত কাম কৰি তেওঁ ট্ৰেডিশ্যনেলি খাব পাৰে, ডাঙৰ কথা নহয়, তেওঁ সেইটো কাৰণে টৰ্চ লাইট যেতিয়া মাৰিছে চকুত যেতিয়া লগাই দিয়াৰ লগে লগে তেওঁ এতিয়া মুখৰ পৰা ৰিয়েক্ট কৰিছে, স্বাভাৱিকতে যিয়ে মানুহ অপজিট ছাইডত পোহৰত জ্বলা মানুহ গাড়ী এখনত যেতিয়া যোৱা থকা যায় তেতিয়া ডেফিনেটলি পোহৰটো চকুলৈ মাৰি দিলে তেওঁলোক নাজানে নেকি, দিপাৰ মাৰিব নাজানে নেকি, কি অপৰাহে, কি মূৰ্খহে, কি মানুহে, এইটো স্বাভাৱিক মানুহৰ এটা প্ৰতিক্ৰিয়া সৃষ্টি হয়, আৰু সেই স্বাভাৱিক প্ৰতিক্ৰিয়াটোক তেওঁলোকৰ প্ৰতি কৰা অশালীন ব্যৱহাৰ বুলি আচলতে ইয়াৰ ৰং সানি আচলতে এটা এট্ৰচিটি, এটা ভাবুকি, এটা ভীতিগ্ৰস্ততা পুনৰ কাজিৰঙাত নমাব খুজিছে। বহুত বছৰ আমি জীপাল কৃষক শ্ৰমিক সংঘই বৃহৎ আন্দোলন আৰু গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্তকৰণেৰে আমি ইয়াত ৰেজিষ্টেঞ্চ কৰিবলৈ সক্ষম হৈছিলোঁ, স্থিতাৱস্থা আমি ঘূৰাই আনিবলৈ সক্ষম হৈছিলোঁ, পুনৰ ইয়াত আকৌ বন বিভাগৰ এটা অত্যাচাৰ কৰাৰ এটা এয়া ডাঙৰ ইণ্ডিকেশ্যন আৰম্ভ কৰিছে, এইটো সহ্য নকৰোঁ। এই কথাটোত আমি তেওঁলোকক ধিক্কাৰ দিছোঁ আৰু আমি সাৱধান মানি শুনাইছোঁ, পুলিচ প্ৰশাসনে চিভিলিয়ানৰ ৰেছপঞ্চিবিলিটি গ্ৰহণ কৰিব লাগিব, প্ৰপাৰ প্ৰচিডিঅ'ৰ মেইনটেইন কৰি আমি কৈছোঁ, ফৰেষ্টৰ মিছগাইডৰ বলি হৈ পুনৰ আমাৰ চিভিলিয়ানৰ মাজত যাতে সংঘাতৰ সৃষ্টি নকৰে, এই কথা পুনৰ আমি সজোৰে দাবী উত্থাপন কৰিছোঁ, কাৰণ আমি এই ঘটনাৰ
পূৰ্বতো এনেকুৱা বিভিন্ন ধৰণৰ বন বিভাগৰ লগত সংঘাত আমি উদ্ঘাটন কৰিছোঁ আৰু আমাৰ বিভিন্ন ধৰণৰ যুক্তিযুক্ততা আমি প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ। গতিকে আজি আমাৰ চকুৰ সন্মুখতে এই ৰুগীয়া মানুহজনক, খোজকাঢ়িব নোৱাৰা মানুহজনক থানালৈ অনৈতিকভাৱে, অসাংবিধানিকভাৱে হস্পিটেলৰ বেডত নাৰাখি তেওঁ থানালৈ নিব খুজিছে। কিয়? তেওঁ যিহেতু জখম হৈছে, ইঞ্জিয়ৰ হৈছে, হস্পিটেলত তেওঁ চিকিৎসা কৰাটো দৰকাৰ। এক্সৰে কৰিব লাগিব, আল্ট্ৰাচাউণ্ড কৰিব লাগিব, চিটি স্কেন, MRI কৰিব লাগিব, আমাৰ ডাউট ক্লিয়াৰ কৰিব লাগিব। যেতিয়ালৈকে আমাৰ ডাউট ক্লিয়াৰ নকৰে আৰু ইয়াৰ সকলো হস্পিটেলিটি ট্ৰিটমেণ্টৰ দায়িত্ব বন বিভাগে, অসম চৰকাৰৰ বন বিভাগে ল'ব লাগিব, কাজিৰঙাৰ অথৰিটিয়ে ল'ব লাগিব, অন্যথা জীপাল কৃষক শ্ৰমিক সংঘই কেতিয়াও এইটো ক্ষমাৰ দৃষ্টিৰে নাচাওঁ। তেওঁলোকক আমি পোনপ্ৰথমে দায়ী কৰিম। তেওঁলোকক এই বস্তুবোৰ আচলতে তেওঁলোকৰ ডিউটিৰ সময়ত বা তেওঁলোকক যেতিয়া আচলতে শিকাই বুজাই তেওঁলোকক যেতিয়া যোগ্য কৰি তোলা হয় সেইবোৰ সকলো তেওঁলোকৰ আছে। সম্পূৰ্ণৰূপে তেওঁলোকে মাৰপিট কৰিছে আৰু সেই তাৰ পৰা বাচিবৰ কাৰণে আচলতে তেওঁলোকে সম্পূৰ্ণৰূপে গোটেই বিষয়টো এতিয়া পুলিচলৈ ঠেলি দিছে আৰু এই গোটেই বিষয়টো হৈছে ফৰেষ্টৰ আৰু তেওঁলোকে কেছটো ঠেলি দিছে এই পুলিচ বিষয়াসকললৈ আৰু আমাৰ জনজাতীয় মানুহৰ ওপৰত এই যে অপমান এটা জাপি দিছে, মহিলাকক সন্মান কৰিব নাজানে বুলি। তাৰ উপৰিও কৰ্মৰত অৱস্থাত থকা প্ৰশাসনিক বিষয়াক আমাৰ মানুহে সন্মান কৰিব নজনাৰ দৰে এটা ডাঙৰ অপমান জাপি দিছে। ইয়াৰ বাবে সকলো মিচিং জনগোষ্ঠীয় মানুহক, বোকাখাটৰ হওক, লাগিলে অসমৰ হওক, মাত দিবৰ কাৰণে মই আহ্বান কৰিম। ইফালে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক শ্ৰমিক নেতা প্ৰণৱ দলেও। নিৰীহ শ্ৰমিকৰ ওপৰত হোৱা অভিযোগ তুলি বন বিভাগে অমানসিক অত্যাচাৰ চলোৱা বুলি ক্ষোভ প্ৰকাশ কৰাৰ লগতে বন বিভাগৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ দাবী জনাইছে কৃষক শ্ৰমিক নেতা প্ৰণৱ দলে। চাৰিগৰাকীকে মহিলা গাৰ্ড, ফৰেষ্ট গাৰ্ড নতুনকৈ তেখেতসকলক নিযুক্তি দিয়া হৈছে, লগত আৰু পুৰুষ গাৰ্ডো আছে, আৰু এজন শ্ৰমিক আৰু লগত এজন সৰু ল'ৰা, তেখেতে কি বেয়া ব্যৱহাৰ কৰিব বন্দুকধাৰী মহিলাকেইজনীক, সেইটো কোনো ধৰণৰ কিবা যুক্তিযুক্ততা আছেনে? সাধাৰণ সাম্যক জ্ঞান থকা মানুহ এজনে জানে যে খাকী পোচাকৰ প্ৰতি আমাৰ মানুহৰ শ্ৰদ্ধা কেনেকুৱা, আৰু এই খাকী পোচাক পিন্ধি থকা ছজনকে লোকক কোনে অভদ্ৰ আচৰণ কৰিবলৈ গ'লে, এয়া সম্পূৰ্ণৰূপে মিছা কথা। এয়া সম্পূৰ্ণৰূপে এখেতসকলৰ এটা চক্ৰান্ত আমাৰ মানুহক হত্যা কৰাৰ। তেখেতসকল নৰপিশাসলৈ ৰূপান্তৰ হৈছে ফৰেষ্ট ডিপাৰ্টমেণ্টটো। মই স্পষ্টভাৱে আজি আমি ইয়াত কেছ দিছোঁ, কাৰণ আমাৰ হাজিৰিকা কুটুম যিজন মানুহক তেখেতসকলে এনে বৰ্বৰভাৱে বন্দুকেৰে খুন্দিয়াই খুন্দিয়াই ঘিলা ভাঙি দিছে, তাৰ চাৰিওফালে গোটেই গাৰ পৰা, শৰীৰৰ পৰা তেজ ওলাইছে, আজি পুলিচ থানাত আমি চাব নোৱাৰা অৱস্থা, চাৰিওফালে তেজেৰে বিয়পি পৰিছে। এনে পৰিস্থিতি কিয় কৰিব লাগে আজি ফৰেষ্ট ডিপাৰ্টমেণ্টে? আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিৰুদ্ধে অতি শীঘ্ৰে আমাৰ কেছ দিয়া হ'ল। আমি মানুহ হয়, আমাক জীৱ জন্তুৰকেও অধমকৈ আপোনালোকে ব্যৱহাৰ কৰিছে। এজন শ্ৰমিকক, আজি আমাৰ গাঁৱৰ ল'ৰা এজনক তেনেকৈ আপোনালোকে হত্যা কৰিবলৈ প্ৰচেষ্টা কৰিছে, ইয়াতকৈ আৰু লজ্জাজনক কি হ'ব পাৰে? এয়া আমাৰ স্পষ্ট দাবী। এই দুজন মানুহ এৰেষ্ট হ'বই লাগিব, আৰু যিসকল তেখেতসকলৰ তত্ত্বাৱধানত ইয়াত জড়িত আছে সেই প্ৰতিজন মানুহেই এৰেষ্ট হ'ব লাগিব এইটো কাণ্ডত, নহ'লে কাজিৰঙাৰ বন বিভাগক ইয়াৰ পৰা আমি উচ্ছেদ কৰি পঠিয়াবলৈ আমি বাধ্য হ'ম। ইতিমধ্যে ঘটনা সন্দৰ্ভত নিশাই বোকাখাট আৰক্ষী থানাত এটা গোচৰ দাখিল কৰিছে ঘটনাৰ প্ৰত্যক্ষদৰ্শী তথা ভুক্তভোগী শ্ৰমিকজনৰ সহযোগী জুন কাৰ্ডঙে। ইফালে ঘটনাৰ পিছতে ক্ষোভিত গাঁওবাসীয়ে কাজিৰঙা বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি অগৰতলী বন কাৰ্যালয়ৰ সন্মুখত নিশাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ঘটনাৰ সঠিক আৰু নিৰপেক্ষ তদন্তৰ পাছতহে পোহৰলৈ আহিব কোন সঁচা, কোন মিছা, বা কোন দোষী বা কোন নিৰ্দোষী। বোকাঘাটৰ পৰা উত্তম শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।